नमस्कार बंधुसकल मैं संजीव गगৈ সকলোকে পুনৰবাৰ এই চেনেলটিলে স্বাগতম জনোৱাৰ লগতে সকলোকে পুনৰবাৰ নতুন বছৰৰ আন্তৰিক হেয়াভৰা শুভেচ্ছা জনালোঁ। বন্ধুসকল মোৰ ঘৰৰ ওচৰৰ সুবুৰিয়া বুৱাৰীসকলে নতুন বছৰ বুলি সকলোৱে মিলি ইয়াতে পিকনিকৰ আয়োজন কৰিছে, ভোজ ভাতৰ আয়োজন কৰিছে। তেওঁলোকে এই পিকনিকৰ স্থলীত কেনেকৈ হাঁহি ধেমালিয়ে নাচি বাগি ফূৰ্তি কৰিছে মই আপোনালোকক পোনপ্ৰথমে ভিডিঅ'টিত দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে স্ক্ৰীণত দেখি আছে ছাইটত, আৰু মই এইবাৰ আপোনালোকক দেখাবলৈ বিচাৰিছোঁ তেওঁলোকে কেনেকৈ মুখেৰে গীত মাত গাই এবাৰ ফূৰ্তি কৰিছে। আহকচোন সকলোৱে আজি তেওঁলোকৰ ভিডিঅ'টি উপভোগ কৰোঁ। আহক নচলিক গাব লাগে আমি নো পুৰণা হ'লোঁ গায়ে দিলে হৈ যায় ৰটেশ্যন হুয়া দেহা মই নাই আহৰি মানে